ফ্ৰেণ্ডছ ৱেলকাম টু সমী ডি এছ কে। তো আজি গৈ আছোঁ তিনিচুকীয়া। তিনিচুকীয়া মানে কি হ'ল, বাই সেইদিনাখনি গৈছিলোঁ ন দাঁতকেইটা ঠিক কৰিবৰ কাৰণে, যে সেইদিনাখনি একেবাৰে কমপ্লিট নহ'ল। তো আজি মানে কি হ'ল, দাঁতত ইয়াৰে কিবা স্প্ৰিং এডাল লগাই দিব বোলে, সেইকাৰণে গৈ আছোঁ। তো চাই লওঁগৈচোন, ৰ'ব আপোনালোককো দেখাম কেনেকুৱা কি কিনো লগায়। তো আহি মেলি পাই গ'লোঁহি এতিয়া মেডিকেলত, মানে ইয়াত আৰু। তো চাওক কেনেকুৱা কি কিনো কৰে এতিয়া আপোনালোকক দেখাম। ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাওক, তেতিয়াহে গম পাব মানে কেনেকৈ কেনেকৈ। প্ৰথমতে চাওক সেইটো, এই তেনেকুৱাকৈ দাঁতত মানে দাঁতখিনি এনেকুৱা ফাক কৰি থ'বৰ কাৰণে তেনেকুৱাকৈ প্ৰথমতে সেইটো লগাই লয়। সেইটো চাওক, এতিয়া মানে দাঁতখিনি ধুনীয়াকৈ ওলাই থাকে ন। আৰু সেইটো দি ন, এইটো কিবা আঠা টাইপৰ কিবা এটা লগাই লৈছে। প্ৰথমতে আঠাটো দি মেলি তাৰপিছত কৰে। আৰু এইটো ৰুমটো চাওক না, ৰুমটো কেনেকুৱা, পূৰা টিপ টপ মানে বস্তু, গোটেই বস্তুৱে বস্তু সজাই থৈ দিছে। ভিতৰত কি কি দাঁতৰ মানে একদম দাঁত ঠিক কৰিব পৰা চব সঁজুলিবিলাক আছে। এইটো চাওক, দাঁত যে কিবা ৱাশ্ব কৰে এইটো দি, মানে দাঁতকেইটা ধুই লয় আৰু কি কি কৰিছে ওচৰ, মানে দাঁতখিনিও আৰু এইখিনি গোটেইখিনি ধুই লৈছে চাওক কি টিপ টপ। সেইটো ধোৱাৰ পিছত সেইটো গোটেই দাঁতখিনিত ন কিবা আঠা নিচিনা কিবা লগাই কিনে চাফা কৰে। আৰু এইটো চাওক, এইটো কিবা লাইট এটা দিয়ে, এইটো কি হয় জানো নাজানো। এইটো মানে কি কয়, এইটো কিবা কৰি কিনে তিনিবাৰ চাৰিবাৰ পাঁচবাৰমান দিব লাগে চাগে, এনে বেছি এনে কেইবাবাৰো দিয়ে মুঠতে। আৰু এইখিনি চাওক, এইখিনিয়ে হৈছে স্প্ৰিং, মানে এইখিনিয়ে লগাব লাগে এতিয়া। ইয়াত মানে একদম ডাইৰেক্ট এডালকৈ নাথাকে, এটি এটিকৈ তেনেকুৱাকৈ দাঁতত এটা এটাকৈ লগাই ল'ব লাগে। তাৰপিছতহে মানে গোটেই কামখিনি, মানে স্প্ৰিং পিছতহে এডালকৈ দীঘলকৈ লগাই দিয়ে। তো কেনেকুৱাকৈ কি কি চাই থাকক, ৰ'ব চাই থাকিলে নিজে নিজে গম পাই যাব। এইটো চাওক, প্ৰথমতে এটাকৈ তেনেকুৱাকৈ এটা বহাই লয়। এইটো চাওক কেনেকুৱাকৈ, এনেকুৱা এটা এটা চব দাঁততে মানে সেনেকুৱা এটা এটা বহায়। তাৰপিছত সেই গোটেইখিনিত একেলগ কৰি স্প্ৰিং এডাল লগাই দিয়ে। এইটো চাওক, এইটো লাইটে হয় নে কি হয় মোৰ নাজানো, এইটো কিবা এটা দি থাকে মাজে মাজে। এইটো চাওক, আৰু কিবা লাগি থাকিলে ন এইটো চাফা কৰি দিয়ে। আৰু সেইটো নীলা নীলা দেখিছে নহয় সেইখিনি, সেইখিনি এৰাই দিব, মানে আঠা টাইপৰ কিবা সেইটো। সেইটো চাওক, ইয়াত এৰাই দিছে গোটেইখিনি। আৰু এইখিনি চাওক, ইয়াৰ পৰা এটা এটাকৈ ওলাই মেলি ইয়াত লগাই থাকে, আৰু এইটো মাজে মাজে চাফা কৰি থাকে মানে। আৰু সেইটো যে লগাই ন কিবা টাইম এটা এটা চাই লয়, মানে টাইম লগাই লগাই কিবা হেৰি কৰে। ওপৰখিনি লগাই কমপ্লিট হৈ গ'ল, এতিয়া তলৰখিনি লগাব। ৰুমটোত চাওক না, কি কি বস্তু থৈ দিয়া আছে মুঠতে, মানে বস্তু বস্তু আৰু বেলেগ আৰু কিবা কিবি মুঠতে। আৰু সেই স্প্ৰিংডাল লগাই দিছে যে এই মেমজনী, মানে তেখেতৰো ইউটিউব চেনেল এটা আছে, তো তলত লিংকটো দি দিছোঁ, আপোনালোকেও গৈ মেলি চাবগৈ, আৰু কিবা থাকি জানিব থাকিলে সুধিব পাৰিব। তো সেইকেইটা লগাই হৈ গ'ল স্ক্ৰুপ টাইপৰ সেইকেইটা। এতিয়া চাওক, এইটো স্প্ৰিং লগাব, এইটো গাৰ্গুল কৰিব দিছে। So we are done with the bonding now, and now we are going to place this wire. So the difference between them and braces is that we don't have to tie another elastic or use any other wire to tie this. There is a lock here, as you can see. It is very easier to lock this. So the braces also is very high limit compared to the normal metal braces. That is also one of the advantage, and I'll tell you the other advantage of this braces afterwards, after placing this. Now I'll show you how to place this. So this is the metal jigs which we use to position the bracket. We don't have to use the bracket positioning. Actually the quality of wire is different. This is called copper nitride wire. তো এতিয়া সেই কপাৰ নাইট্ৰেটৰ ৱাৰডাল আছিলে ন, এই ৱাৰডাল এতিয়া সেইফালে ইটোৰ স্কোপৰ পৰা ইটো স্কোপলৈ জইন দিব মানে, তাৰপিছত সেইটো স্প্ৰিং হৈ গ'ল। তো এইটো চাওক কেনেকুৱাকৈ জইন দিছে, তো এনেকুৱাকৈ এটা এটাকৈ ইটোৰ পৰা সিটো তেনেকৈ জইন দি মেলি তাৰপিছত আৰু গোটেই স্প্ৰিং কমপ্লিট।
এইটো চাওক কপাৰ ৱায়াৰডাল মানে এনেকুৱা টাইপৰ দীঘলকৈ তেনেকুৱাকৈ এইটো নহয় এইটো বেলেগ কিবা হয় কি কি নাজানো ন একচুৱেলি মানে কি আৰু এইটো চাওক কেনেকৈ লগায় ইটোৰ পৰা সেইটো খেপাই খেপাই সেইকেইটা চাওক ইটোৰ পৰা সেইটো কানেকশ্যন দি মেলি কেনেকুৱাকৈ লগাই থাকে তো লগাই কমপ্লিট এতিয়া গোটেইকেইটা এতিয়া আৰু মানে স্প্ৰিংডাল বহাই দিয়ে তাৰপিছত কমপ্লিট ওপৰফালে হৈ গ'ল এতিয়া তলৰ ফালে বহাই কমপ্লিট হ'লে হৈ গ'ল আৰু স্প্ৰিং লগোৱা আৰু আপোনালোকে যদি ভিডিঅ'টো ফেচবুকত চাই আছে তেতিয়াহ'লে ফেচবুকৰ পেজখন ফ'ল' কৰি লওক আৰু ইউটিউবত যদি চাই আছে তেতিয়াহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব মানে এতিয়াই কৰিয়ে লওক আৰু নেক্সট ভিডিঅ' পাই থাকিবৰ কাৰণে তো লাষ্টত আকৌ ঠিক কৰি দিছোঁ ये वायर का ऊपर में पहले ऐसे क्लीन करना है यहाँ से लेके फ्रंट डाट से लेके पूरा लास्ट टिप तक जाना चाहिए यहाँ से जाके पूरा लास्ट टिप तक ठीक है नीचे भी सेम अंडर का सरफेस में भी वायर का ऊपर में भी ब्रश करना है नीचे में भी ना तो क्या होता है यहाँ में खाना फंस के मतलब कैविटी वो सब होने का चांसेस ज़्यादा होगा ठीक है उसके बाद दूसरा चीज़ है कि ब्रश डिफरेंट ब्रश देगा भी टूथपेस्ट भी डिफरेंट होगा माउथ वॉश भी देगा उसमें मतलब पानी डाल के यूज़ करना है ठीक है दो टाइम करके यूज़ करना है रात को सुबह ब्रश नहीं करना चाहिए रात को सोने से पहले ब्रश करना बहुत इम्पोर्टेंट है अभी ठीक है और वही है थोड़ा पेन जैसा होगा अभी कुछ दिन के लिए वो ठीक हो जाएगा मतलब वन वीक का अंदर में ये खींचेगा ना वो थोड़ा सा ऐसे लगेगा एवरी मंथ जब वायर टाइटनिंग करेगा तो ऐसा फील होगा कि मतलब पेन पेन जैसा लेकिन वो ठीक हो जाएगा उसके लिए अगर ज़्यादा हुआ तो पैरासीटामोल टेबलेट खाना है ठीक है दूसरा पेन किलर नहीं खाना नहीं ठीक है ना एवरी थ्री मंथ हमने बोले थे चेंज करना है क्योंकि क्या होता है फ्लेयर हो जाने से वो इफेक्टिव नहीं होगा ठीक है और ये टूथपेस्ट सेंसोरियन के प्लस और ये माउथ वॉश में थोड़ा सा पानी डाल देना क्योंकि क्या होता है स्टेनिंग प्रॉपर्टी है इसका ना स्टेन होने का चांस होता है एक ग्लास में पानी लेके थोड़ा सा ये 10 ml डाल के उसके बाद खुला करना है टू टाइम्स और ये ऑर्थोवैक्स है अगर बाई चांस कहीं कोई वायर ऐसे स्लिप हो गया आके ऐसे काट सकते हैं ना तो उसको थोड़ा सा निकाल के कैंडल जैसा ही होता है ये ना पहले वो जगह को ड्राई कर लेना है वो जहाँ में वायर निकला है उसके बाद इसको सुखा लेना है कॉटन से उसके बाद इसको ऐसे चिपका सकते हैं ठीक है क्योंकि डायरेक्ट चिपकाने से नहीं चिपकेगा वेट वेस्ट ठीक है ये इमरजेंसी के लिए ऐसा वैसे तो नहीं होना चाहिए तो इतना ही है এই ফটোত দেখিছে ন এইখিনি এই এনেকুৱা দাঁতকে তেনেকুৱাকৈ লগাবৰ কাৰণে 1 lakhতকৈ বেছিলে আৰু ইয়াত কোন কোন ডক্টৰ আছে ইয়াত লিখা আছে ধুনীয়াকৈ দাঁত ঠিক কৰি মেলি হৈ গ'ল মানে ডাঙৰ পাৰি স্প্ৰিং লগোৱা হৈ গ'ল এতিয়া স্প্ৰিং লগোৱাটো চাব কেনেকুৱা কি হয় ইয়াতে লগাইছিলে মানে এইফালে আগতে ইয়াত আছে মেইন ৰ'ডটো আগৰফালে বোলে আৰু কিবা টুথপেষ্ট নে কিবা এটা ল'ব লাগে বোলে তো এইটো লৈ লৈছোঁ যায় তাৰপিছত আৰু ইয়াৰ পৰা যাম তো তাৰপৰা আহি গ'লোঁ এতিয়া কিন্তু তামাম বৰষুণ চাউল নাই এইফালে ছাতি লৈ মেলি আহিব লগা হৈছে গাড়ী আগত দূৰত থৈ আহিলোঁ তো এতিয়া গাড়ীলৈকে গৈ লওঁ তাৰপিছতে এফাকি লগ পাই আছোঁ আপোনাৰ এইফালে দূৰত লগাই দিলেহে মানে অথনি কি হ'ল এইডোখৰত পূৰা জাম আছিলে এতিয়া ইয়াত দূৰত হ'বই লাগে তো ফাইনেলি গাড়ীত আহি গ'লোঁ মানে এতিয়া গাড়ীত উঠি গ'লোঁহি এইফালে চাওক দেখাই দেচোন একবাৰ এইকেইটা চাওক কেনেকুৱা হৈ গ'ল এতিয়া অসজা সজা লাগিছে নে একো নাই লগা একোৱে নাই লগা বোলে পূৰা পৰিয়া তো আপোনালোকে কোনোবাই যদি কৰিব বিচাৰে কি কি খৰচ হ'ল কি কি ৰ'ব আপোনালোকক কৈ আছোঁ তো চাই থাকক ৰ'ব তো আহি এতিয়া চিভিল হস্পিটেলৰ ওচৰত পাই গ'লোহি এতিয়া মানে কি হ'ল এনেকুৱা গ্লিষ্টাৰ ন গ্লিষ্টাৰ এইটো মানে এইটোৱে যদি দাঁত ঘঁহে ন দাঁতটোত পেষ্ট কৰে তেতিয়াহ'লে
এটো মানে দাঁত জাত বিখ নহয় কিবা কিবি হয় আর এই প্লেস আপ এই সিভিলের ওসর এখন দোকানতে অকল পায় মানে গ্লিস্টার আর এমই বস্তু হয় যে এখানে চকট না পায় মানে এইখন চাও হেফলে সিভিল মেডিকেল খন আছে আর ইয়াতে পায় এইখন ফার্মাসিস তো আমার বাই হেতু খরচ পড়ছে আপনার 1 লাখ ওসর আছে পয়সা 96,000 মান পড়ছে আর আপনাদের যদি করব বিচার তাহলে হয়তো আপনাদের অকমান কমও পড়িব পায় হয়তো অকমান বেশিও পড়িব পায় মানে কি হল ব্যাড এনিকার না দাঁত দুটা মানে এখানে বেশি ঘন আসলে না এখানে দুটা এড়াই লোক হল এখানে পয়সাটা অকমান বেশিকে পড়ছে সাকে 96 মান পড়ছে আর যদি এটা হেরাব না লাগে না দাঁতখানি যদি আপনার হেঙা হেঙা থাকে তাহলে হয়তো অকমান কমও পড়িব পায় আর এই স্প্রিং লগাইছে না ভাই স্প্রিংর বদলি আর কিবা এটা এনেকুৱাকে লগোৱা যায় সেইটো যদি লগাব বিচাৰে তাহলে 1 লাখতকৈ বেছি পৰিব কিন্তু সেইটো আপোনালোকক গম পাই নাথাকে মানে এইটো যে স্প্ৰিং লগাইছে বা কিবা লগাইছে এইটো গম পাই নাথাকে